tan dole mere dil ka gaya karar re kaun bajaye basuriya te re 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 Мой муэйте стори не под кулабайчу. О, кока, ага-хак. Апна кане ета беа ньюз асе, ару ета бхуд беси беа ньюз асе. Этия кок кунту агаде хунибо, беа ту хунибо не беси беа ту хунибо. Беа ту экуа. Лаборатори пара апна зунту репорт айсе, хе репорт ту моте апуни окол 24 гонтае зиабо. Ки? Aru yatse bea news nu ki hobo pare kok sun yatse bea news tu hoise ek kothakal kobole mo juwa kali ba apnar logo jogajog koble chesta kori asu kintu jogajog koribo parane aji he apnar log paisu ha he bobu e bilak ki hunisu homoy nosto koin thakibo jog khori soi joga korokge o sadaji aoga hok kok sun apnar kene ke phai korbo paru ডক্টর মই আপোনাক ধন্যবাদ দিব আহিছো কিয় বা ইয়াত যেতিয়া মই প্ৰথম আহিছিল ডক্টৰ তেতিয়া মই খুজে কাৰিব পৰা নাছিল কিন্তু আপুনি প্ৰতিজ্ঞা কৰিছিল কি এসপ্তাহৰ ভিতৰত মোক খুজ কাৰিব পৰা কৰি দিব এতিয়া সক মই খুজ কাৰি আছো এইটো মোৰ দায়িত্ব হয় পিছে ইমান হুংকালে আপুনি কেনেকৈ খুজ কাৰিব পাৰিলে এসপ্তাহত আপোনাৰ বিল পে কৰোঁতে কৰোঁতে মই মোৰ গাড়ী বিকিব লগা হ'ল এতিয়া মই জলে যাওঁ খুজ কাৰিয়ে যাওঁ ডক্টৰ বহুত ভাল লাগিলে আপোনাৰ লগত কথা পাতি মোৰ আপোনাৰ ট্ৰিটমেণ্ট পাই বহুত ভাল লাগিলে এতিয়ালে আহোঁ ডক্টৰ ডক্টৰ মোক সহায় কৰক মই ইয়াত তোমালোকক সহায় কৰিবলৈ কাৰণে বহি আছোঁ কোৱাচোন কি হ'ল তোমাৰ ছাৰ মোৰ চামুচ এখন গিলি দিলোঁ এ সেইটোতো কিবা চিন্তা কৰা বিষয় নেকি চামুচটো গিলিছা গিলিছা খালী সেইটো মিক্স কৰি নিদিবা তাৰমানে পেটটো যদি বেছি তুমি এনেকৈ লৰাই দিয়া নহয় চামুচটো মিক্স হৈ যাব আৰু তেতিয়া তোমাৰ পেটৰ লগত মিলি যাব গতিকে সেইটো মিক্স কৰি নিদিবা দেই ঠিক আছে ডক্টৰ এতিয়া মই কি কৰিম একো কৰিব নালাগে তুমি এতিয়া ঘৰলৈ যোৱা খালি এটা বস্তু মনত ৰাখিবা যোনটো বস্তু গিলিছা সেইটো মিক্স কৰি নিদিবা ঠিক আছে ডক্টৰ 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 মই কি কৰোঁ কওকচোন আপুনি আপুনি কওক না জলদি কওক না মই কি কৰোঁ এতিয়া মইনো কি কওঁ আপুনি কি কৰে এতিয়া আপোনাৰ যি মন যায় সেইটোৱে কৰক নহয় মানে ডক্টৰ মোৰ মানে মানুহজনে আজি ভুলতে মূৰৰ বিষৰ টেবলেটে খাই পেলালে নহয় সেইটোনো টেনশ্যন লোৱা কথা নাই আপুনি এটা কাম কৰক তেখেতক মূৰ বিষ এটা দি দিয়ক তেতিয়া পিলটোৱে নিজৰ কামটো নিজে কৰি দিব ধন্যবাদ ধন্যবাদ ডক্টৰ আপোনাৰ এইখিনি উপকাৰ যে মই গোটেই জীৱন মনত ৰাখিম ডক্টৰ মোৰ আজিকালি কি হৈছে মই একোৱেই ধৰিব পৰা নাই মই আজিকালি ইমান অকলশৰীয়া অনুভৱ কৰোঁ এই বয়সত তুমি অকলশৰীয়া অনুভৱ কৰিছা এইটোতো বৰ গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে তুমি এটা কাম কৰিবা বুজিছা তুমি ৰাতিপুৱা সময়ত ব্ৰেকফাষ্ট কৰাৰ পিছত হোৱাটছআপত এটা ডি পি আপলোড কৰিবা ঠিক আছে আৰু দুপৰীয়া লাঞ্চ কৰাৰ পিছত বেলেগ এটা ডি পি আপলোড কৰিবা ঠিক আছে আৰু গধূলি সময়ত তাৰমানে ৰাতি ভাত খোৱাৰ পিছত আৰু এটা ধুনীয়া ডি পি আপলোড কৰি দিবা এডিট চেডিট কৰি পিনি আৰু সেই বস্তুটো তুমি ফেচবুকতো কৰিবা তেতিয়া চাবা তোমাৰ অকলশৰীয়া যোনটো ভাৱটো আছে নহয় অট'মেটিকলি নাইকিয়া হৈ যাব ডক্টৰ আপুনি যে মোক ইমান উপকাৰ কৰিলে আৰু মোৰ বেমাৰৰ ঔষধটো যে মোৰ মোবাইলৰ ভিতৰতে আছিল মই গমেই পোৱা নাছিল থেংক ইউ এগেইন এইটোতো মোৰ দায়িত্ব হয়